উইমেন সেলটো আমাৰ আগৰ পৰাই আছে, কিন্তু আমি উইমেন সেলটো আৰু অলপ মানে উন্নত কৰিবলৈ বিচাৰিছোঁ। সেইটো কাৰণে তাতে এটা চিলড্ৰেনছ কৰ্ণাৰ ৰুম এটা আমি আজি ইনগ্ৰেট কৰিলোঁ। তাতে আমাৰ যিমান ভিক্টিমছ আহে, বাচ্চা সৰু বিলো 18 ইয়াৰ্ছ, তেওঁলোকৰ যদি থানালৈ আহিবলগা হয় তেওঁলোকে তাতে অলপ বিশ্ৰাম কৰিব পাৰিব। সুবিধা আছে, টয়লেটৰ সুবিধা আছে গোটেইখিনি, আৰু আমাৰ কাউন্সেলাৰ্ছটো আছেই। টিচৰ লগত আমাৰ দুগৰাকী টিচৰ পৰা আমাৰ দুগৰাকী কাউন্সেলাৰ্ছ আছে, তেওঁলোকে যিমানখিনি কাউন্সেলিং ভিক্টিমছৰ লগত, চিলড্ৰেন আৰু উইমেন তেওঁলোকৰ লগত অলৰেডি তেওঁলোকে কাম কৰিয়ে আছে। আৰু আমি মানে বিচাৰিছোঁ যে আমাৰ উইমেন চেলটো আৰু অলপ ষ্ট্ৰং হওক, সেইকাৰণে আই চিৰ লগত আমি অফিচাৰ্ছ আৰু ইয়াতে দিম, আৰু লগতে মেন পাৱাৰো ইনক্ৰিজ কৰিম, যাতে কেছখিনিত কামখিনি খুব ভালদৰে কৰিব পাৰে। আৰু আমাৰ থানাত, ইয়াতে নগাঁও থানাত বহুত ক্ৰাইম এগেইনষ্ট উইমেন কেছেছ ৰেজিষ্টাৰ হয়, আৰু আমি এতিয়া মানে আমি এইটোৱে ব্যৱস্থা ল'বলৈ চেষ্টা কৰিছোঁ যে উইমেন চেলে যিমান ক্ৰাইম এগেইনষ্ট উইমেন কেছেছ হয় এইটো উইমেন চেলেই চাব। আৰু সেইটো কাৰণে আই চি গৰাকী অনুমেছ, এছ আই অনুমেছ আছে, অনুমেছে যাতে খুব ভালদৰে কাম কৰিব পাৰে, তেওঁক মেন পাৱাৰটো ইনক্ৰিজ কৰা হ'বই। তাৰ উপৰিও আজি এখন নতুন গাড়ী আমি উইমেন চেলৰ লগত এটাচ কৰিছোঁ, আপোনালোকে দেখিছে সেইটো পিংক কালাৰ, চ' দেট যিমান চিলড্ৰেন আমি যেতিয়া আমি ৰেস্কিউ কৰিব লগা হয় তেওঁলোকে অলপ কমফৰ্টেবল ফিল কৰে যে পুলিচৰ গাড়ী নহয়, এইটো এটা নৰ্মেল গাড়ীয়ে হয়, আৰু দে উইল ফিল হেপ্পী, দে উইল নট ফিল ট্ৰমাটাইজড মোৰ টু কাম ইন এ পুলিচ ভেহিকল। আৰু তাৰ উপৰিও আমি এইটো বিচাৰিছোঁ যে যিমান আমাৰ কমপ্লেইনছ আহে কলেজবোৰৰ পৰা যে ছোৱালীক জোকাইছে, কোনোবাই মলেষ্ট কৰিছে, সেই আছামীবিলাককো আমি এই পিংক কালাৰ গাড়ীতে লৈ আহিম, যাতে মানুহে দেখা পালে গম পাব যে ইয়াত যোন আছামী আছে সি ক্ৰাইম এগেইনষ্ট উইমেনৰ এগেইনষ্টত কিবা অফেন্স কৰিছে আৰু তেওঁলোক সেইখিনিৰ অফেণ্ডাৰ্ছ বুলি। চ' দিছ ইজ হাউ উই আৰ ট্ৰাইং টু ইম্প্ৰুভ আৱাৰ ৱৰ্ক ইন দ্য উইমেন চেল। Thank you.